Welcome to my YouTube channel Info Insights. ChatGPT কি হয় জানেনে আপুনি? বহুতে হয়তো জানে। ই এটা AI ল্যাঙ্গুৱেজ মডেল, আৰ্টিফিচিয়েল ইন্টেলিজেন্স ল্যাঙ্গুৱেজ মডেল ডেভেলপ কৰিছে OpenAI। ইয়াত আপোনাৰ বহুতো ইনফৰমেশ্যন সোমাই থোৱা আছে। আপুনি যেনেকৈ ইনপুট দিব ঠিক তেনেকৈ আপুনি ইয়াৰ পৰা মানুহে উত্তৰ দিয়াৰ দৰে প্ৰশ্নৰ উত্তৰ পাব পাৰে। আপুনি এনেকুৱা অনুভৱ কৰিব যে আপোনাৰ প্ৰশ্নৰ উত্তৰ মানুহে দি আছে। মূলতঃ আমি ক'ব পাৰোঁ ChatGPT আপোনাৰ আল্টিমেট প্ৰডাক্টিভিটি এছিষ্টেণ্ট। ChatGPT আপোনাৰ মোবাইলত বা কম্পিউটাৰত কেনেকৈ খুলিব? একেবাৰে সহজ। গুগলত যাওক, ChatGPT চাৰ্চ কৰক, তাৰপিছত ফাৰ্ষ্ট লিংকটোত ক্লিক কৰক আৰু তাৰ ট্ৰাই চাট আইকনটোত ক্লিক কৰক। ইমেইল আইডিটো দি চাইন আপ কৰি লওক, তাৰপিছত আপোনাৰ প্ৰশ্ন বা কুৱেৰি প্ৰম্পট টাইপ কৰক। এতিয়া ইয়াৰ সহায়ত কি কৰিব পৰা কাম আছে চাওঁ আহক। নাম্বাৰ 1, ইনফৰমেশ্যন। এনি ইনফৰমেশ্যন, আপুনি নজনা বস্তু আপুনি জানিব পাৰিব। আমি যেনেকৈ গুগলত চাৰ্চ কৰোঁ, তাত আপোনাৰ ৰেফাৰেঞ্চ ৱেবছাইটবোৰ পাওঁ। তাৰ পৰা ইনফৰমেশ্যন বিচাৰি উলিয়াব লাগে, কিন্তু ইয়াত আপুনি যি বিচাৰে যেনেকৈ বিচাৰে তাৰ উত্তৰ ডাইৰেক্ট পাব পাৰে। নাম্বাৰ 2, ৰাইটিং, লেটাৰ ৰাইটিং। আপুনি যিকোনো টপিকৰ ওপৰত চিঠি লিখিব পাৰে। ছাপ'জ মই লিখিছোঁ ৰাইট এ লেটাৰ টু এ বেংক ব্ৰাঞ্চ মেনেজাৰ ফৰ চেঞ্জিং মোবাইল নাম্বাৰ। লেটাৰখন আহি যাব। আপুনি যদি ইংলিছত লিখিব টান পায়, নিজৰ ভাষাত লিখি দিয়ক, মোবাইলত মেছেজ লিখাৰ দৰে। অসমীয়াত আহি যাব। পিছত চিঠিখনত আপোনাৰ নেম, এড্ৰেছ, ফোন নাম্বাৰটো সলনি কৰি ব্ৰাঞ্চত আপুনি জমা দিব পৰা হ'ব। এছে লিখিব পাৰে। ধৰি লওক মই লিখিব বিচাৰোঁ ৰাইট এন এছে অন গ্ল'বেল ৱাৰ্মিং। ধুনীয়াকৈ লিখি দিব। কবিতা লিখিব পাৰে। প্ৰেমিকালৈ কবিতা লিখোঁ। ইমেইলো লিখিব পাৰে। এইবোৰ কাম আজিৰ দিনত ChatGPTৰ সহায়ত সহজে কৰিব পাৰে। নাম্বাৰ 3, হোমৱৰ্ক। ষ্টুডেণ্টৰ কাৰণে ChatGPT আজিকালি খুবেই দৰকাৰী বস্তু হৈ পৰিছে। নজনা মেথছৰ প্ৰব্লেম ইয়াৰ সহায়ত ছল্ভ কৰি ল'ব পাৰে আৰু বেলেগ টপিকৰ ওপৰতো যদি জানিব লগা থাকে ইয়াৰ পৰা উত্তৰ সহজেই পাব পাৰে। নাম্বাৰ 4, হেল্থ টিপছ। আপোনাৰ স্বাস্থ্য সম্পৰ্কীয় কিবা জানিবলগীয়া থাকিলে ইয়াৰ ইনফৰমেশ্যন ChatGPTৰ পৰা ল'ব পাৰে। নাম্বাৰ 5, ট্ৰেভেল প্লেনিং। ChatGPTৰ সহায়ত আপুনি ট্ৰিপ প্লেন কৰিব পাৰে। তাত আপুনি কি চাবলগীয়া ঠাই আছে, ফ্লাইট বুকিং, হোটেল বুকিংছ, এইবোৰ ইনফৰমেশ্যন ইয়াৰ পৰা পাব পাৰে। নাম্বাৰ 6, লাৰ্ণিং নিউ স্কিলছ। ChatGPTৰ পৰা হবিজ আৰু নিউ স্কিলছ এইবোৰ শিকিব পাৰি। যেনে ধৰক কুকিং, গাৰ্ডেনিং, প্লেয়িং এন ইনষ্ট্ৰুমেণ্ট। ষ্টেপ বাই ষ্টেপ গাইডেন্স ইয়াৰ পৰা আপুনি পাব পাৰে। 7 নম্বৰ, ডকুমেণ্টছ এডিটিং। আপুনি নিজে লিখা কণ্টেণ্ট ChatGPTৰ সহায়ত কিবা যদি ভুল হৈছে শুদ্ধ কৰি ল'ব পাৰে। যেনে গ্ৰামাৰ, স্পেলিং, চেণ্টেন্স ৰিৰাইটিং, অভাৰঅল কোৱালিটি কণ্টেণ্ট, আৰু যদি বেলেগ লেংগুৱেজত ট্ৰান্সলেট কৰিব বিচাৰে এনেধৰণৰ কামো ChatGPTৰ সহায়ত কৰিব পাৰে। নাম্বাৰ 8, কোডিং। ৱেবছাইটৰ HTML, CSS কোডিঙো ChatGPTৰ সহায়ত কৰিব পাৰে। জাষ্ট আপুনি ৱেবছাইটৰ টপিকটো চাৰ্চ কৰি দিলেই হ'ল, পূৰা কোড লিখি দি দিব। ছাপ'জ আপুনি টাইপ কৰিছে ৰাইট এ কোড ফৰ মাই ৱেবছাইট, হাউ টু ফাইল এন ইনকাম টেক্স ৰিটাৰ্ণ ফৰ এ চেলেৰিড ইণ্ডিভিজুৱেলছ। গোটেই কোডিং আপোনাৰ লিখি দি দিব। যদি নিজে লিখা কোডিঙো কিবা ভুল হৈছে তাকো শুদ্ধ কৰি ল'ব পাৰে। ChatGPT ব্যৱহাৰ কৰক আৰু নজনা কামবোৰ সহজে সমাধান পাওক।